বাহ, নিজে বিষ খুৱাবা আৰু নিজে অমৃত খোৱাৰ এক্টিঙো কৰিবা। ইউ আৰ ছাচ এ গুড এক্টৰ। হবাইতো, পলিটিচিয়ানৰ ল'ৰাটো। তুমি মোৰ কথা যি ক'ব আছে তুমি কোৱা, কিন্তু মোৰ বাবাৰ কথা একো নক'বা, মই সহ্য কৰিব নোৱাৰো। অ'কে, কোৱা কিয় মাতিছিলা? মই তোমাৰ লগত বেছি সময় থাকিব নোৱাৰো। মোৰো তোমাৰ লগত কথা পতাৰ কোনো ইচ্ছা নাই। উপায় নাপাহে আহিছো মই ইয়ালে। উপায় যদি নাই তেতিয়াহ'লে বিয়াৰ বাবে কিয় মান্তি হৈছিলা? পাৰিবা মোৰ লগত একেখন ঘৰতে একেটা ৰুমতে থাকিব পাৰিবা? কোৱা। নোৱাৰো, মই কেতিয়াও নোৱাৰো। মই তোমাক কেতিয়াও পত্নীৰ মৰ্যাদা দিব নোৱাৰো। অ', তাৰমানে তোমাৰ এবাৰ নতুন প্লেন, মোক তোমাৰ চাকৰণী কৰা? চাকৰণী? চাকৰণীটো বহুত দূৰৰে কথা, তোমাৰ ছাঁটোকো সহ্য কৰিব নোৱাৰো মই মোৰ ওচৰত। জাষ্ট ডু মি ওৱান ফেভাৰ, এই বিয়াখনৰ কাৰণে না কৈ দিয়া, বাছ। মই এই সম্পৰ্কটো কৰিব নিবিচাৰো। সম্পৰ্ক যদি কৰিব নিবিচাৰে তেতিয়াহ'লে কিয় মাহঁতৰ লগত বিয়াৰ প্ৰস্তাৱ দিছে? মই নাই দিয়া, বাবাই দিছে। জানো, তোমাৰ দেউতাৰাই যে নিজক মহান দেখুৱাবলৈ আৰু তোমাৰ গাৰ চেকা মচিবলৈহে মোক বোৱাৰী কৰিব বিচাৰে। হাঁহিলা যে? আজি তোমাৰ অৱস্থাটো দেখি মোৰ সঁচাকে বেয়া লাগিছে। বেচেৰা, মোক জালত ফচাবলৈ যাওঁতে নিজে জালত ফচি গ'ল। নিজৰ অকাদত থাকা, বেছি কথা কোৱাৰ কোনো দৰকাৰ নাই। এবাৰ এই আয়ুষৰ লগত লাগি লৈ কি অৱস্থা হৈছিলে মনত আছে নহয়? মনত ৰাখিবা, সেইকাৰণে মই যি কৈছো তেনেকে কৰা। তোমাৰ পৰা মুক্তি পালে ময়ো শান্তি পাম। তোমাৰ পত্নী হৈ জীয়াই থকাতকৈ মই গোটেই জীৱন বদনামী হৈ থাকি বেছি ভাল পাম। বাই। ঠিক আছে, বাই।